हेलो एवरीवन चिरो किचन आपनालोকক स्वागतम जनाइছো সদায় আহাৰ দৰে আজি অন্যটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিলো আজি লৈ আহিছো আঙুলি পিঠা পিঠা বুলি ক'লে আমাৰ মনলৈ বিহুৰ কথা আহে নহয় জানো কিন্তু এই পিঠাবিধ আমি যেতিয়া তেতিয়া বনাব পাৰো বিশেষকৈ সৰু ল'ৰা-ছোৱালী খুবেই প্ৰিয় আমাৰ লৰাইও খাই খুব ভাল পায় মই প্ৰায় বনাই থাকো হে ভাবিলো আজি আপোনালোককো বনাই দেখুৱাও আৰু আপোনালোকেও প্ৰথমৰ পৰা শেষলৈকে চাই ভালদৰে শিকিব পাৰিব আহক এতিয়া আমি ভিডিওটোৰ মাজলৈ যাওঁ এই পিঠাবিধ বনাবলৈ মই লৈ লৈছো এবাটি পিঠাগুৰি আৰু এফালে লৈ লৈছো পাউডাৰ গাখীৰ এই চামুচ কেনাৰ 7 চামুচ আৰু 1 কাপ গাখীৰ মই নিজৰ জোখমতে হানি লম লিকুইড গাখীৰ লৈছো আৰু 3 চামুচ চেনি লৈ লৈছো আৰু এই পিস্তা বাদাম 7টা ৰুকি লৈছো এফালে গাখীৰখিনি গুলি লবলৈ কুহুমিয়া গৰম পানী লৈ লৈছো এতিয়া মই পিঠাগুৰিখিনি হানি লম আপোনালোকে বৰা চাউলৰ বাদে যিকোনো চাউলৰে লব পাৰিব এতিয়া দি দিছো 1 চামুচ চেনি এতিয়া মই কম গাখীৰ দি হানি লম বেছিকৈ নিদিব কাৰণ কেঁচা পিঠাগুৰি বেছিকৈ দিলে পটককে ঢিলা হৈ যায় এনে কমকৈ দি হানিব এতিয়া মই এই পিঠাখিনি 5 মিনিট ঢাকি থৈ দিম এতিয়া মই এখন ডিশ লৈ লৈছো ইয়াত মই অকনমান ঘি হানি লম এতিয়া এনেকৈ সৰু লডা কৰি গোল কৰি যাব এনেদৰে আঙুলি শেপ দিব এনেদৰে আৰু ডিশখনত ঘি হানি ললে লাগি নধৰে এনেদৰে বনাই লব এই আঙুলি পিঠাৰ মই নিমখীয়া পিঠাটো ৰেচিপি দিছো আগত এতিয়া এনেদৰে মিঠাকৈ বনাই খাব আপোনালোকেও এনেদৰে হাতৰ তলুৱে দি আঙুলিৰ শেপ ধুনীয়াকৈ দিব ডাঙৰকৈ দিয়ে সৰুকৈ দিয়ে এটো আপোনালোকৰ কথা আঙুলি শেপ দিয়া হৈ গল এতিয়া এখিনি মই বনাই লম এতিয়া মই এই কুহুমিয়া গৰম পানীখিনি গাখীৰখিনি গুলি লম এতিয়া মই পেন এখন পাতি লৈছো ইয়াতে দি দিছো মই গুলি লোৱা গাখীৰখিনি এতিয়া দি দিছো মই 2 চামুচ চেনি পাউডাৰ গাখীৰ যেহেতু বহুত মিঠা হয় একাৰণে মই চেনি কমকৈ দিছো আপোনালোকে পাউডাৰ গাখীৰৰ হলনি লিকুইড গাখীৰো লব পাৰিব আৰু পাউডাৰ গাখীৰ খুব মিঠা হয় কাৰণে মই চেনি কমকৈ দিছো আৰু যেহেতু পিঠা লডাটো হানি লৈছিলোৱে চেনি এতিয়া এইখিনি গাখীৰখিনি উতল আহিছে এতিয়া মই দি দিম পিঠাখিনি এয়া দি দিছো ঠাণ্ডা গাখীৰত কেতিয়াও নিদিব নহলে লাগি ধৰে মানে ভাঙি যায় অলপ সদায় গাখীৰখিনি গৰম কৰিয়ে লব এয়া হৈ গ'ল দি গোটেই পিঠাখিনি দি দিলো হৈছে এতিয়া লাহে লৰাই দিব কমকৈ বনালে আপোনালোকে সসপেনটো বনাব পাৰিব কিন্তু বেছি হলে অলপ বহল ঠাই হলে ভাল হয়
গাখীৰখিনি গৰম কৰি লোৱাৰ কাৰণে দেখিছে গোটা গোটা হৈ আছে দেখিছে আপোনালোকে এই পিঠাবিধ আবেলি চাহৰ লগত বা ৰাতিপুৱা চাহৰ লগত বনাই খাব পাৰিব আৰু বিশেষকৈ আলহী আহিলে খুব কম সময়তে অতি সহজতে হোৱা এবিধ পিঠা আৰু বনাই দিব গাখীৰখিনি শুকাই আহিছে মই আৰু অকণমান শুকাবলৈ দিম বহুত বেছি দেৰি সিজাব নালাগে নহলে পিঠাখিনি টান হয় এতিয়া পিঠাখিনি ডাঠ হৈ আহিছে এতিয়া দি দিছোঁ মই বাদাম ৰুকি লোৱা বাদামখিনি এতিয়া পিঠাখিনি নমাই থওঁ আৰু লাহে লাহে যিমানে ঠাণ্ডা হৈ আহিব সিমানে ডাঠ হৈ আহে গাখীৰখিনি দেখিছে হৈ গ'ল মোৰ আঙুলি পিঠা এয়া আপোনালোকৰ আগত মোৰ আঙুলি পিঠা ৰেডি কেনেকুৱা পালে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱা সকলোকে আন্তৰিকতাৰে ধন্যবাদ জনালোঁ আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহোঁ ধন্যবাদ